নমস্কাৰ স্বাগতম জনাইছো ইভিনিং হেডলাইনছৰ আৰম্ভণিতে জনাম ডেৰি স্বায়ত্ত শাসিত পৰিষদৰ নিৰ্বাচনী ফলাফল সম্পৰ্কে সকলোখিনি খবৰ পৰিষদ গঠনৰ পথ বিজেপিয়ে প্ৰশস্ত কৰিলে যদিও কিন্তু আশাপ্ৰদ নহল বিজেপিৰ ফলাফল বা বিজেপি মিত্ৰজোঁটৰ ফলাফল কিয়নো বাইশখন আসনৰ ভিতৰত চাৰিখন অসম গণ পৰিষদক এৰি দি এই মিত্ৰজোঁটে নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছিল শাসকীয় যি পক্ষ শাসকীয় মিত্ৰজোঁটৰ বাইশখন আসনৰ ভিতৰত বাৰখন আসনতে ক্ষান্ত থাকিবলগীয়া হল শাসকীয় বিজেপি মিত্ৰজোঁটে বাৰখন আসন লাভ কৰিছে নিৰ্বাচনী প্ৰচাৰত কেইবাজনো মন্ত্ৰীয়ে পৰিষদৰ বাইশখন আসনে লাভ কৰিবলৈ সক্ষম হ'ব বুলি সদমহে ঘোষণা কৰিছিল যদিও ফলাফলত দেখা গ'ল বিজেপিৰ বাবে প্ৰত্যাহ্বান হিচাপে থিয় দিলে স্থানীয় দল জিমচীয়া পিপলছ পাৰ্টীয়ে চমক সৃষ্টি কৰি দেউৰী জনগোষ্ঠীয় দল জে পি পিয়ে জিমচীয়া পিপলছ পাৰ্টীয়ে সাতখন আসন লাভ কৰি বিজেপিৰ প্ৰত্যাশিত যি গতি সেয়া প্ৰতিৰোধ কৰিছে নিৰ্বাচনৰ সময়ত যদিওবা বিজেপিৰ প্ৰচাৰেই চকুত লগা আছিল মন্ত্ৰী বিধায়কৰ পৰা সাংসদলৈকে সকলোৱে বাহৰ পাতি দেউৰী পৰিষদীয় সমষ্টিবোৰত যথেষ্ট নিৰ্বাচনী হাই ভল্টেজ কেম্পেইনিং চলাইছিল কিন্তু ফলাফলত দেউৰী পৰিষদত জে পি পিৰ শক্তিশালী স্থিতি প্ৰকট হৈ পৰিছে ইফালে সীমিত প্ৰচাৰৰ মাজতো দুখন পৰিষদীয় আসন কিন্তু লাভ কৰিলে কংগ্ৰেছে এয়া নিৰ্মালী বুলি অভিহিত কৰিছে সভাপতি ভূপেন বৰাই ভূপেন বৰা যত দেউৰী পৰিষদীয় নিৰ্বাচনৰ যি কেম্পেইনিং তাত আচলতে ভূপেন বৰাক ক'বলৈ গ'লে সেইধৰণে কেম্পেইনিং কৰা দেখাই নগ'ল বা কংগ্ৰেছৰ নেতাসকলক বাঘা নেতাসকলক সেইধৰণে দেখা যোৱা নাছিল তাৰ বিপৰীতে নিৰ্মালী আখ্যা দিছে ভূপেন বৰাই দুখন আসন লাভ কৰিছে বাইশখনৰ ভিতৰত দুখন কংগ্ৰেছে দখল কৰিছে বাৰখন দখললৈ নিছে শাসকীয় মিত্ৰজোঁটে আৰু সভাপতি ভূপেন বৰাৰ এই মন্তব্য নিৰ্দলীয় প্ৰাৰ্থীয়ে আনহাতে লাভ কৰিছে এখন আসন মুদ্ৰা যি গুৰুত্বপূৰ্ণ খবৰ বাৰ সমষ্টি দখলেৰে নিৰংকুশ সংখ্যাগৰিষ্ঠতা লাভ কৰিছে কংগ্ৰেছে দুখন আসন দখল কৰিছে নিৰংকুশ সংখ্যাগৰিষ্ঠতা লাভ কৰিছে শাসকীয় পক্ষই এখন আসনত নিৰ্দলীয় প্ৰাৰ্থী এগৰাকী জয় হৈছে জিমচীয়া পিপলছ পাৰ্টীয়ে সাতটা ছিট লাভ কৰিছে বাৰ সমষ্টি দখলেৰে নিৰংকুশ সংখ্যাগৰিষ্ঠতা বিজেপি অগপ মিত্ৰজোঁটৰ কংগ্ৰেছৰ দখলত দুখন আসন পৰিল জে পি পিয়ে যি মুখ্য বিৰোধীৰ ভূমিকা ল'ব কিয়নো সাত আসন জে পি পিৰ দখললৈ গৈছে বাৰ সমষ্টিৰ দখলেৰে নিৰংকুশ সংখ্যাগৰিষ্ঠতা লাভ কৰিছে কংগ্ৰেছে ক্ষমা কৰিব শাসকীয় বিজেপিয়ে কংগ্ৰেছৰ দখললৈ গৈছে দুখন আসন আৰু নিৰ্দলীয় এখন আসনত জয় লাভ কৰিছে দেউৰী স্বায়ত্ত শাসিত পৰিষদৰ শেহতীয়া নিৰ্বাচনী ফলাফল বাইশখন আসনৰ ভিতৰত বাৰখন দখল কৰিছে শাসকীয় মিত্ৰজোঁটে অগপ বিজেপিৰ মিত্ৰজোঁটে ইয়াৰ বিপৰীতে জে পি পিয়ে লাভ কৰিলে পৰিষদৰ ছখন আসন সাতখন আসন আনহাতে বিৰোধী কংগ্ৰেছে লাভ কৰিছে দুখন আসন নিৰ্দলীয় দখললৈ গৈছে এখন আসন ডিব্ৰুগড় চাৰি নম্বৰ সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী ভাস্কৰ দেউৰী জয়লাভ কৰিছে শিৱসাগৰ পতিয়ৰীত তাত লাভ কৰিছে বিজেপিৰ প্ৰাৰ্থী হিৰণজিত বীৰেশ্বৰ দেউৰীয়ে জয়লাভ কৰিছে শিৱসাগৰ ৰজাবাৰী যি অঞ্চল ৰজাবাৰী সমষ্টিত বিজেপিৰ প্ৰাৰ্থী ভৈৰৱ দেউৰী জয় হৈছে গহপুৰত আনহাতে বিজেপিৰ শশাংক বৰদেউৰী জয়লাভ কৰিছে শদিয়াৰ এক নম্বৰ সমষ্টিত বিজেপিৰ প্ৰাৰ্থী যতীন চন্দ্ৰ দেউৰীয়ে জয়লাভ কৰিছে গোগামুখ সমষ্টিত বিজেপিৰ প্ৰাৰ্থী ৰাকেশ বৰদেউৰীয়ে জয়লাভ কৰিছে ইফালে শদিয়াৰ দুই নম্বৰ কুণ্ডিলৰ বিজেপিৰ প্ৰাৰ্থী জয়ৰাম দেউৰীৰ জয়লাভ লখিমপুৰত বিজেপিৰ প্ৰাৰ্থী প্ৰফুল্ল দেউৰীয়ে জয়লাভ কৰিছে লখিমপুৰৰ গাভৰুতুনিজানত জয়লাভ কৰিছে ৰমাকান্ত দেউৰীয়ে বিজেপিৰ লখিমপুৰত বিজেপিৰ প্ৰাৰ্থী অমৃতপ্ৰভা দেউৰী তেওঁ জয় হৈছে আনহাতে লখিমপুৰত অগপ প্ৰাৰ্থী নন্দিতা দেউৰী জয়লাভ কৰিছে জোনাইত বাৰ নম্বৰ যি সমষ্টি তাত জোনাইত জে পি পিৰ দখললৈ গৈছে জোনাইত বাৰ নম্বৰ সমষ্টিত জে পি পিৰ প্ৰাৰ্থী ৰাজেশ দেউৰীয়ে জয়লাভ কৰিছে ধেমাজিৰ বৰদলনি জে পি পি প্ৰাৰ্থী জিন্তু চান দেউৰীয়ে জয়লাভ কৰিছে ধেমাজি আৰু জোনাই সমষ্টি এই দুয়োটাতে বাৰ নম্বৰ জোনাইত জে পি পিৰ প্ৰাৰ্থী ৰাজেশ দেউৰীৰ জয়লাভ ধেমাজি বৰদলনি জে পি পি প্ৰাৰ্থী জিন্তু চান দেউৰী জয়লাভ কৰিছে মাজুলীত জে পি পিৰ প্ৰাৰ্থী ৰূপকুমাৰ দেউৰীয়ে জয়লাভ কৰিছে ডিব্ৰুগড়ত জে পি পিৰ প্ৰাৰ্থী পূৰ্ণানন্দ
Deori joylove for sale. Lokimpura Danhate JPP Prati, Bijumoni Deori joylove for sale. Lokimpura JPP Prati, Rinkumoni Deori joylove for sale. Hivahagor Tengapani Congressor Hunesor Deori joylove for sale. Jorhator at number Homostitut, that Congressor Prati Kehob Deori joylove for sale. Followed Hemajir, Sisibor Gaurji, Nidolio Prati, Sisibor Homosti, Nidolio Prati, Deboganto Deori joylove for sale. A Gopura BJP Prati, Soshanko Bordeori, Dajol of course, a Gopura. Doctor Rajemuk, Morom Korea, the Muga to Porjumuk, Joy Lapora, Lakanamu, Poturaja Hokolkam, one pick, Donabat Gapon Korisu, Mobiheke, Donabat Gapon Korisu, Amar Stanio Vidayok, Mur Otis, Sordar, Utpol Brad, and Rasar, one pick, Donabat Gapon Korisu, Modiapon, Donabat Gapon Korisu, Amar, Murhoya Posasola, Amar, Raji Homabodi. Hobes Kolita Dangoria, আৰু আমাৰ জ্যেষ্ঠ মন্ত্রী কেবিনেট মন্ত্রী মন্ত্রী পিজে সাজৰিকা ডাঙৰ মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো আৰু সকলো ৰাইজক মই ধন্যবাদ জ্ঞাপন কৰিছো যি বিজেপি কৰ্মকৰ্তা কাৰ্যকৰ্তা সকলক সকলক মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো সকলোৰে প্ৰচেষ্টাত আজি এই কামটো হৈছে হেতু কাৰণে মই সকলো প্ৰত্যেকজন ব্যক্তিকে মই মোৰ অন্তৰৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো ফলে হিবহাগৰৰ বিজেপি পাৰ্টি ভৰব দেউৰীৰ জয়লাভ হিবহাগৰৰ দেউৰী ছাত্র হাকিত পৰিষদৰ হিবহাগৰ সমষ্টিত বিজেপিৰ পাৰ্টি ভৰব দেউৰীয়ে জয়লাভ কৰিছে এটা প্ৰতিক্ৰিয়া এই মুহূৰ্তত আমি অসমৰ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰিয়াক আৰু আমাৰ ৰাজ্যিক সভাপতি ভবেশ কলিতা ডাঙৰিয়াক আমি ধন্যবাদ জনাব লাগিব আৰু তেওঁলোকৰ যি উন্নয়নৰ উদগিৰণ এই উদগিৰণে গোটেই আমাৰ ৰাজখন জাতি জনগোষ্ঠীক জি মৰম এই মৰমৰ উৎসাহিত হৈ সকলো ৰাইজ ভোটদান দি আজি আমাক জয়যুক্ত কৰাইছে বুলি হৈছে আৰু ইফালে হিৱাহাগৰ বিজেপি প্ৰাৰ্থী হিৰণজিত বিৰেশৰ দেউৰীৰ প্ৰতিক্ৰিয়া মই আমাৰ গটিৰ সমষ্টিৰ সকলো ভোটাৰ ৰাইজক মই ধন্যবাদ জ্ঞাপন কৰিছো এক আমাৰ জি বিজেপি জি উন্নয়নমুখী জি ধাৰা হিমন্ত বিশ্ব শর্মাৰ নেতৃত্বত তেখেতৰ জি অসমৰ গুটি আমাৰ ভাৰতবৰ্ষৰ ভিতৰত পাঁচখন ৰাজ্যৰ জি কৰা জি চেষ্টা এই চেষ্টা সহায় জনাইছে আপোনালোকে দেখিছেই যে আমাৰ চাকৰি ক্ষেত্ৰতে হওক বা ড্ৰাগছৰ ক্ষেত্ৰতে সকলো ক্ষেত্ৰতে হিমন্ত বিশ্ব শর্মাৰ নেতৃত্বত যেনেদৰে আমাৰ চৰকাৰ চলি আছে এই সকলোখিনিকে আচলতে আমাৰ ভোটাৰ ৰাইজে সহায় জনাইছে আৰে আমি জি বিজয় প্ৰাৰ্থী সকল তেওঁলোকৰ প্ৰতিক্ৰিয়া শুনাই গৈছো ইতিমধ্যে জনাইছে যে 12 খন আখন নিৰংগ সংখ্যা গৰিছে তা জয়লাভ কৰিছে ভাৰতীয় জনতা পাৰ্টি নেতৃত্বাধীন বিজেপি অগপৰ মিত্ৰজুটে 12 খন আখন দখল কৰিছে জি জি পৰিষদ হে গঠন কৰিব সরকারি মিত্ৰজুটে আৰু আনহাতে ফাহকীয় মিত্ৰজুটে পৰিষদ দখল কৰাৰ বিপৰীতে কংগ্ৰেছৰ দুখন আখন হিবাগৰৰ কংগ্ৰেছ প্ৰাৰ্থী জিগৰাকী বিজয় হৈছে হুনেশ্বৰ দেউৰী তেওঁৰ প্ৰতিক্ৰিয়া আগবঢ়াম মই এটো কৈছ যে জিহটো ৰাইজে মোক চিনি পায় ৰাইজে মোক সমাজৰ কাম কৰিবলৈ বিচাৰ বিবেচনা কৰি মোক আগবঢ়াইছে সেইকাৰণে মই এই মুহূৰ্তত খুব আনন্দিত মই আমাৰ তিনিং টেঙনি পাঁচ টং টেঙনি সমষ্টিবাসী ৰাইজক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু মোক আজি ইমান দুদিনত মোক আগবঢ়াই লৈছে কংগ্ৰেছৰ পৰা আৰু সেইকাৰণে মই এইটো প্ৰতিজ্ঞা কৰিছোঁ যে ৰাইজক যিকোনো সমস্যা মই কাম সমাধান কৰিম বুলি আশা ৰাখিছোঁ আৰু বিজয় প্ৰাৰ্থীসকলৰ প্ৰতিক্ৰিয়া আপোনালোকে ইতিমধ্যে শুনি গৈছে দেউৰী ছাত্র শাসিত পৰিষদৰ নিৰ্বাচনৰ ফলাফলক লৈ সাংসদ গৌৰৱ গগৈয়ে দিছে প্ৰতিক্ৰিয়া দেউৰী ছাত্র শাসিত পৰিষদৰ নিৰ্বাচনত কংগ্ৰেছ আৰু জেপিপি দলে ভাল ফল দেখুৱাবলৈ সক্ষম হৈছে আৰু এই মুহূৰ্তত আমি পুনে পুনে সংযুক্ত হম এই গোটেই ফলাফল সম্পৰ্কে আৰু কিছু কথা আমি জানিবলৈ চেষ্টা কৰিম লক্ষীমপুৰৰ পৰা সংযুক্ত হম প্ৰথমে আমি সঞ্জীৱ লাহনৰ হৈতে হতীৰ্থ সঞ্জীৱ লাহন আমাৰ হৈতে আছে সঞ্জীৱ 12 খনত শাসকীয় মিত্ৰজোঁটৰ শাসক পক্ষৰ জয়লাভ মিত্ৰজোঁটৰ জয়লাভ আৰু লগতে পৰিষদ গঠন কৰিব স্পষ্ট হৈ পৰিল কংগ্ৰেছে দুখন আসন লাভ কৰিলে জেপিপিৰ উত্থান সাতখনকৈ আসন কাঢ়ি লৈ গৈছে হয় গিৰাজী চাওক যে প্ৰথম কথা হ'ল যে বিজেপি আৰু এজেপি মিত্ৰজোঁটৰ যি 12 জন প্ৰাৰ্থী বিজয়ী হ'ল কোনো সন্দেহ নাই যে দেউৰী ছাত্ৰ শাসিত পৰিষদ তেওঁলোকৰ হাতলৈ যাব কিন্তু তাৰ মাজত এটা কথা আমি উল্লেখ নকৰিলে নহ'ব অগপয়ে কিন্তু চাৰিখন আসন অসমৰ ভিতৰত 22খন যি পৰিষদীয় সমষ্টি আছে তাতে চাৰিজন প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে তাৰে মাত্ৰ এজন বিজয়ী হ'ল সেইজন হ'ল লখিমপুৰ জিলাৰ বাঁহগড়া দেউৰী গাঁৱৰ যিটো সমষ্টি আছে সেই সমষ্টিত আৰু তাৰ বিপৰীতে এটা কথা গীতাশ্ৰী লক্ষ্য কৰিবই লাগিব যিহেতু চাওক যে জিমচাই পিপুলছ পাৰ্টি
জিমোসা পিপলস পার্টি নামের যে নতুন রাজনৈতিক দল কেবল দৈরিকসলক গঠন হওয়া একটা রাজনৈতিক দল, এই দ্বিতীয় কার্যকাল বা দ্বিতীয় নির্বাচন, সেই নির্বাচনত উত্থান যেটা বৈপ্লবিক উত্থান বলে কব লাগবে, যেহেতু প্রথমত ছখন আসন দখল করবল সক্ষম হয়েছিল আর এইবার সাতক্ষণ আসন দখল করে প্রতিপন্ন করে দিছে যে একটা রাজনৈতিক দল। আর তার বিপরীতে যদি চা যায় কংগ্রেস বা অন্যান্য যখন আঞ্চলিক দল আছে যে প্রকাশ একেবারে নিষ্প্রভ বলে কব লাগবে, এই 22খন আসনত কোনো ধরনের উল্লেখনীয় বিশেষ সফলতা প্রদর্শন করব নোৱাৰিলে, আর যেটা নাকি শাসকীয় যে মিত্রজোটর প্রার্থীসকলক একোজ আগুয়াই দিলে। আর গীতা স্যার একটা কথা কব লাগবে, যদিও বা একটা কথা কোয়া হয়েছে যে নিরঙ্কুশ জয় লাভ করে বিজেপি তথা মিত্রজোটর প্রার্থীসকলে, এক কথা কবলে গেলে কিন্তু নিরঙ্কুশ নহয়, আমি লক্ষ্য করেছো পর্যবেক্ষণ করেছো যে প্রতিটি সমষ্টিতে যেটা পরিষদের সমষ্টিত বিজেপি আর অগপর মিত্রজোটর প্রার্থীসক জয়ী হয়ে আছে, খুব বেশি কঠিন সংগ্রাম করবলগিয়া হল জেপিপি জিমোসা পিপলস পার্টি প্রার্থীসকলের লগত। অর্থাৎ এই কথাটা এটাই প্রতিপন্ন করে যে জেপিপি অর্থাৎ জিমোসা পিপলস পার্টির যে নতুন রাজনৈতিক দল, সেই রাজনৈতিক দলটা কিন্তু যদিও বা বিজেপি উপেক্ষা করেছে ভবিষ্যতত কিন্তু সেই দলটা একটা ফ্যাক্টর হব পারে। গীতাশ্রী হয় আৰু তাত যেহেতু কেম্পেইনিঙৰ ফল এতিয়া ফলাফল ওলাই গৈছে, পৰিষদ কোনে দখল কৰিব সেইখিনি আমি ইতিমধ্যে স্পষ্ট হৈ পৰিছে, জিকা হৰাৰ খেল ইতিমধ্যে গোটেই ছবি স্পষ্ট হৈ গৈছে, পৰিষদ দখল কৰিব শাসকীয় মিত্ৰজোঁটে অগপ বিজেপি মিত্ৰজোঁটে, য'ত বিজেপিয়ে 22খনৰ ভিতৰত 18খনত খেলিছিল, 4খন অগপক এৰি দিছিল, এয়া তেওঁলোকৰ বুজাবুজি আছিল। আনহাতে জিমোসা পিপলস পাৰ্টিয়ে তেওঁলোকে এটা জোৰদাৰ কেম্পেইনিং কৰিছে, কিন্তু যদি আমি শাসকীয় পক্ষৰ যদি কেম্পেইনিং কবলৈ যাওঁ আৰু ৰাজ্যৰ প্ৰধান বিৰোধী দল কংগ্ৰেছৰ কথা যদি কবলৈ যাওঁ, কংগ্ৰেছ আছিল জড়িত হৈ ভাৰত জোৰ যাত্ৰাত, বিজেপিৰ কিন্তু অধিকাংশ নেতা মন্ত্ৰী সেই পৰিষদীয় সমষ্টিসমূহত তাত তেওঁলোকক বাহৰ পতা দেখা গৈছিল, সাংসদ বিধায়ক সকলোকে তাত প্ৰভাৱশালী যিসকল বিধায়ক তেওঁলোকক তাত দেখা গৈছিল, তেওঁলোকে হাই ভল্টেজ কেম্পেইনিং কৰিছিল। হয় হয় গীতাশ্রী, হয় সাংসদ বিধায়কে নহয় মন্ত্রী, বহু কেজন মন্ত্রী পীযুষ হাজরিকা, রণোজ পেগো, কেশব মহন্ত বা দলীয় যীগীর বিজেপির যীগী রাজ্যিক সভাপতি, সেই সভাপতিগী আর যান বিধায়ক আজরি হয়ে আছে, আসলতে উজনি যান বিধায়ক আছে সাংসদ আছে সকলে উঠি পড়ি লাগিছিলে, যুদ্ধ দেউরী পরিষদের সমষ্টি তাত 10-12 দিন বাহর পাতি লো রাইজর মাজত প্রচার চলাইছিল, আর যে নাকি আসলে প্রচার কার্যত বা প্রচারের সময়ত সাধারণ দেউরী রাইজক ধন বল বাহুবল সকলখিন প্রয়োগ করেছিল শাসকীয় পক্ষের, সেই বাতর ইতিমধ্যে প্রকাশ করেছো, কিন্তু তার বিপরীতে যদি প্রত্যাহ্বান সৃষ্টি করবিল বিশেষত কংগ্রেস দলে, কংগ্রেস দল কিন্তু ব্যস্ত থাকলে ভারত জোড়ো যাত্রা, কেবল সাংসদ গৌরব গগৈ আহি লক্ষীমপুর জেলার দুটা পরিষদীয় সমষ্টি ক্রমে বাঁহগড়া আর বরদৌড়ি কংগ্রেসের জেপিবি আর কংগ্রেসের কিনা তেনেকুৱা ধরনের অঙ্ক কিনা আছে নাকি? যদিও বা কোৱা হৈছে যে কংগ্রেসের তরফের কেবাও অনানুষ্ঠানিকভাবে কয় যে জেপিপির গোপন বুঝাবুঝি আসে, আসলে রাজনীতির গোপন বুঝাবুঝি বলে গেলে একো নাথাকে। আর গীতাশ্রী যদি আমি চাও যে 18টা সমষ্টিত জেপিপিয়ে প্রার্থী প্রক্ষেপ করেছিল, আর তার বিপরীতে কংগ্রেসেও প্রক্ষেপ করেছিল প্রার্থী সমূহ, যদি সমষ্টি সমূহ আমি বিশ্লেষণ করো তাহলে দেখা পাওয়া যায় একটা সমষ্টিতে কংগ্রেসেও প্রার্থী দিছে জেপিপিও প্রার্থী দিছে, তাহলে যে গোপন বুঝাবুঝির কথা কৈ আছে সেই বুঝাবুঝি কোথা থাকলে কেনেকুৱা ধরনের বুঝাবুঝি, সেই সাথৰ কিন্তু সাধারণ রাজ্যে একো বুঝি নেপালে, সাধারণ রাজ্যে যাকে ভাল পায় তাকে ভোট দিলে। আর গীতাশ্রীক এটা কথা কব লাগবে যে দেউরী রাইজর আবেগ অনুভূতিক লৈ গঠন হওয়া দল এটা হল জেপিপি অর্থাৎ জিমোসা পিপলস পার্টি, জিমোসা পিপলস পার্টির এটাই এজেন্ডা লৈছিল যে দেউরী রাইজক একটা রাজনৈতিক শক্তি লাগবে, তেতিয়াহে সেই দেউরী রাইজর যিখিনি অভাব অভিযোগ বা যিখিনি বিভিন্ন ধরনের সমস্যা আছে সেইখিনি সবলভাবে বিধান সবলভাবে আপনার উত্থাপন করব পাৰিব সরকারের ওচর, সেই কথাটার প্রতি লক্ষ্য রাখি সাধারণ দেউরী রাইজে জেপিপি ভোট দিছিল, কিন্তু তার বিপরীতে কংগ্রেসে যে গোপন বুঝাবুঝির কথা কয় কিন্তু এই ক্ষেত্রে কোনো ধরনের সবল পদক্ষেপ বা তেনকা ধরনের ডাঙর সভা সমিতি ইত্যাদি অনুষ্ঠিত করা পরিলক্ষিত নহল। আর নিজে মানে উজনি প্রায় আটাইকটা দেউরী পরিষদের সমষ্টি নিজে দেখিছো, তার কোনো ধরনের কংগ্রেসের কোনো অস্তিত্ব নাই, কেম্পেইনিংও করা নাছিল, দুখন আসন পাইছে নির্মালী বলে কৈছে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বৰা, এটা পরিষদের গঠন হওয়া যেখানে আনুষ্ঠানিকতা সেয়া কেতিয়াকৈ কেনেকৈ সেইখিনি অকণমান জানিবলৈ বিচাৰিম। সেইখিনি এতিয়ালৈকে গীতাশ্রী নিশ্চিত হোৱা নাই, যিজন বিজয়ী প্রার্থী ইতিমধ্যে মাতি পঠিয়েছে দলীয় কার্যালয়ত সভা অনুষ্ঠিত হয়ে আছে, তারপর হয়তো নিশ্চিত হব কেনেকৈ মুখ্য কার্যনির্বাহক পাতি বা কাক চেয়ারম্যান দি পরিষদখন গঠন হয়, কিন্তু আজির দিনটা একটা কথা স্পষ্ট যে অতি সহজে বিজেপিয়ে দেউরী স্বার্থ শাসিত পরিষদ গঠন করলে, কিন্তু আজির দিনটা একটা কথা কব লাগিব যেদরে নির্বাচনী প্রচার চলাবলে আহি শাসকীয় দলের বিধায়ক মন্ত্রী একদম আলাসতে
দিছিলে যে আমি আটাইকেইখন বাইশখন পরিষদীয় সমষ্টি দখল করিম প্রত্যাহ্বান থিয় করালে জে পি পিয়ে সাতখন আসন ইতিমধ্যে আজরি নিছে। ধন্যবাদ জ্ঞাপন করছো। আমি বুঝিল গোটে নির্বাচনী ফলাফল উলার পিছর এই গোটে প্রেক্ষাপটর কথা আপনার পর। ধন্যবাদ সঞ্জীব। স্যার মোর নিজের কলিয়াবর লোকসভা সমষ্টির ভিতর একটা সিট যোরহাট ডিস্ট্রিক্ট আসলে তাত আমি জিকিছো। শিবসাগর কাকত লগা আমার একটা থাওড়া দুটা সিট আসলে তাত আমার এখন সিট আমি জিকিলো। আনক মাজুলীত মানে যেমন খবর পাইছো মাজুলীর যত আমার প্রাক্তন মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল ডাঙরিয়া দখলত থাকা সিট তাতো আমার সমর্থিত পার্টি জেপিপি দলে প্রার্থীগী জিকিছে। এনেদরে মই খবর পাইছো ধেমাজিতো আমার কিছু ভাল আমার সমর্থিত পার্টিটি ভাল করেছে। এইটাই প্রমাণ করে যে মাত্র আজি তারিখত মদর বটল বেলায় আর টকা পয়সা হাতত দি এখন বিজেপি সরকারে রাইজর বুথ কিনিব নোৱাৰে। তেওঁলোকৰ যে অত্যাচার মূল্য বৃদ্ধিলৈ যে অত্যাচার নিবনুৱা যুৱকসকলৰ সপোনত যে চেঁচা পানী পেলালে তাৰে ফল আজি তেওঁলোকে এই নির্বাচনত পাইছে। ইয়া গৌরব গগৈ কিন্তু এটা তাৎপর্যপূর্ণ মন্তব্য যে মাজুলীত সমর্থন দিছিল জে পি পি। সময়খিনিতে এটা চমু বাণিজ্যিক বিরতির।